অসম আৰু বান এয়া বেয়াকে ক'লেও বা কবলৈ নিবিচাৰিলেও অংগাংগীভাৱে জড়িত এক বিষয় নহয় জানো। মই কৃপাঞ্জল প্ৰাজমুখী বিশেষ সম্প্ৰচাৰলৈ আপোনাক স্বাগতম জনাইছোঁ। আপোনাক কেইটামান দৃশ্য প্ৰথমতে দেখুৱাই ল'ব বিচাৰিছোঁ। ৰাজ্যৰ ভদীয়া বানৰ খবৰ আপোনাক ধাৰাবাহিকভাৱে জনাই আহিছোঁ। ডিব্ৰুগড়ত হাই এলাৰ্ট জাৰি কৰা হৈছে, ডিব্ৰুগড়ত ইতিমধ্যে পানী সোমাইছে। আপোনাক দেখুৱাইছোঁ ওদালগুৰিত কেনেকৈ ডেম বান্ধিছে, ডেম ভাঙিছে, কোটিটকীয়া সেই ডেম ভাঙি ভিতৰলৈ পানী সোমাইছে। ননৈ নদীয়ে কেনেধৰণৰ তাণ্ডৱৰ সৃষ্টি কৰিছে, চিপাঝাৰত কেনেকৈ পানী সোমাবলৈ ধৰিছে সুৰাসুৰে, কিমানকেইখন গাঁও জলমগ্ন হৈছে, আপোনাক এটা দৃশ্য ভিজুৱেল এই মুহূৰ্তত দেখুৱাবলৈ চেষ্টা কৰিছোঁ, যিটো মাজুলীৰ দৃশ্য। এই মাজুলীত এনেকৈ এইখন দলং ভাগি গৈছে। আৰু এই ভগা দলংখনৰ আগৰ এটা দৃশ্য আপোনাক দেখুৱাবলৈ চেষ্টা কৰিছোঁ। এই পাঁচগৰাকী ৰোগী প্ৰসূতি এওঁলোকক নিব পৰা নাছিল, কাৰণ এই দলংখন এই ভাঙো অৱস্থাত আছিল। তাৰ বাবে তেওঁলোকক হাস্পতাললৈ নিব পৰা নাছিল। এইকেইগৰাকী আশাকৰ্মীয়ে কি কৰিলে, ঘৰতে ৰাখিলে, তেওঁলোকক শুশ্ৰূষা কৰিছে। ঘৰত প্ৰতিটো মুহূৰ্তত প্ৰতিটো আবদাৰ এওঁলোকে কৰিছে। এওঁলোকে মানৱীয়তাৰ মহানুভৱতাৰ চূড়ান্ত নিদৰ্শন দাঙি ধৰিছে। আৰু এওঁলোকক কি বুলি ধন্যবাদ জনাব, আপুনি কি বুলি কৃতজ্ঞতা জ্ঞাপন কৰিব, আপুনি হয়তো ভাষা বিচাৰি নাপাব। এইসকল আশাকৰ্মীয়ে নিজৰ মানৱতা, নিজৰ এই কৰ্মক ইমান নিখুঁতভাৱে আৰু ইমান ঊৰ্ধলৈ লৈ গৈছে যে তেওঁলোকক চেলুট জনাব লাগে। একেগৰাকী প্ৰসূতিক আশাকৰ্মীয়ে নিজৰ ঘৰত ৰাখিছে, কাৰণ এই দলংখন ভাগিছে। আপোনাক দৃশ্য দেখুৱাই গৈছোঁ, এই দলংখন ভাগিছে। এই দলংখন ভগাৰ ফলত তেওঁলোকে আহ যাহ কৰিব পৰা নাই। একেগৰাকী প্ৰসূতি এতিয়া হাস্পতাললৈ যাব লাগিছিল, কিন্তু উপায় নাই। আশাকৰ্মীও যাব পৰা নাই দলংখন ভগাৰ বাবে, কোনো মানুহ আহ যাহ কৰিব পৰা যোৱা নাই। এয়া মাজুলীৰ আপোনাক দৃশ্য দেখুৱাইছোঁ। এনে এক পৰিৱেশৰ সৃষ্টি হৈ আছে আৰু ৰাজ্যত ভদীয়া বানে বেছিকৈ তাণ্ডৱৰ সৃষ্টি কৰিছে। ব্ৰহ্মপুত্ৰৰ জলস্তৰ ইমান বেছি বৃদ্ধি পাইছে, নিমাতী ঘাটৰ সেয়া আপোনাক ইতিমধ্যে দেখুৱাইছোঁ যে তাত ফেৰী সেৱা বন্ধ হৈছে। উত্তৰ গুৱাহাটী, গুৱাহাটীৰ ফেৰী সেৱা বন্ধ হৈছে, ফেৰী সকলোফালে যাতায়াত বন্ধ হৈছে। এনে ফুটুকাৰে বাঢ়ি অহা এই বাঢ়নী পানীয়ে সংকটৰ সৃষ্টি কৰিছে, দুৰ্যোগৰ সৃষ্টি কৰিছে, খোৱা পানীৰ নাটনিৰ সৃষ্টি কৰিছে, লোকসকলৰ আহ যাহৰ ক্ষেত্ৰত সৃষ্টি কৰিছে, বিভিন্ন অসুবিধাৰ, তাত কোনো চিকিৎসা শিবিৰ তেওঁলোকৰ অসুবিধা হৈছে। শিবিৰ তেওঁলোকে স্থাপন কৰিছে, ইটোৰ পিছত সিটো শিবিৰ স্থাপন কৰিছে, কিন্তু শিবিৰ ক'ত স্থাপন কৰিব, শিবিৰ স্থাপন কৰিবলৈ জেগা নোহোৱা হৈছে, সেই মাটি নোহোৱা হৈছে য'ত শিবিৰ স্থাপন কৰিব। এনে এক দুৰ্যোগৰ তেওঁলোক সন্মুখীন হৈছে। সেয়া আপোনালোকৰ ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ দৃশ্য দেখুৱাইছোঁ। সমান্তৰালকৈ আপোনাক গুৱাহাটীলৈ লৈ যাওঁ। গুৱাহাটীৰ আপুনি পৰিৱেশ চাওক। ভাল কথা যে 30 তাৰিখে উড়ন সেতু এখন মুকলি হ'ব, কিন্তু উড়ন সেতু কিমানখন হৈছে আপোনাৰ গণতে প্ৰত্যেকবাৰেই খেলি মেলি লাগিব। আপুনি যদি খানাপাৰাৰ পৰা আৰম্ভ কৰি তেনেকৈ যাবলৈ চেষ্টা কৰে যে এখন উড়ন সেতু, ইফালে এখন বনাইছে লখৰাত 2 নম্বৰখন, এইফালে কিবা বৰাগাঁৱৰ এইফালে 3খন, এনেকৈ যদি আপুনি ভাবি ভাবি গৈ থাকে তেতিয়াহ'লে উড়ন সেতুত খেলি মেলি লাগি যাব, মাজৰ কেইখনটো আছেই। এই উড়ন সেতু বনোৱাৰ ফলত আমাৰ ভাল হ'ব পৰৱৰ্তী সময়ত, কিন্তু এটা দৃশ্য চাওক। এয়া আপোনাৰ বৰাগাঁৱৰ দৃশ্য। নিশা লোকসকল পাৰ হ'ব পৰা নাই, উড়ন সেতু বনোৱা হৈছে, তলত এই ৰদসমূহ পাৰি থোৱা হৈছে, তাত যিসমূহ প্ৰয়োজনীয় উড়ন সেতুৰ বাবে প্ৰয়োজনীয় সামগ্ৰীসমূহ পাৰা হৈছে, জে চি বিসমূহ ৰাখি থোৱা হৈছে, পানী যাবৰ কোনো সু ব্যৱস্থা নাই। এতিয়া কোনফালে পানী যাব, বৰষুণ যেতিয়া হৈছে ইফালৰ পৰা যেতিয়া পানীসমূহ আহিছে, এয়া খানাপাৰাৰ পৰা জালুকবাৰীলৈ যোৱা ৰাস্তাটোত আপোনাক দেখুৱাইছোঁ, বৰাগাঁৱত এইখিনি হৈছে। চাওকচোন এইখিনিত কেনেকৈ গাড়ী পাৰ হ'ব, ফলত সেই পানীখিনি ক'তো ওলাই যাব পৰা নাই। যিমানখিনি পানী তাত হৈছে বা ওপৰৰ পৰা যিমানখিনি নামি আহিছে আটাইখিনি তাত জমা হৈ গৈছে। আৰু এনেকুৱা নহয় যে অলপ সময়ৰ পিছত তাৰপৰা পানী শুকাই যাব 5 মিনিটৰ পিছত, নাই, গোটেই ৰাতিটো বাহনসমূহ তাত আবদ্ধ হৈ থাকিব লগা হৈছে। এইসমূহ বাহন আপুনি চাওক আহিছে, পানী সোমাইছে, চাইলেঞ্চাৰত পানী সোমাইছে, ইঞ্জিনত পানী সোমাইছে, ইঞ্জিনৰ কোনো কোনো কিছুমান পুৰণি বাহনত ইঞ্জিনত সোমাই যায়, কেতিয়াবা চাইলেঞ্চাৰেদি পানী সোমাইছে, তাৰ ফলত বাহনখন নাযায়। এতিয়া নোযোৱা বাহনখন তাত ৰৈ থাকিব লগা হৈছে, অকল দুচকীয়া বাহনৰ ক্ষেত্ৰত নহয়, চাৰিচকীয়া বাহন তাত আবদ্ধ হৈছে। এতিয়া এইসমূহ ক্ৰেনেৰে কেনেকৈ আঁতৰাব, ইফালে পানী বাঢ়িছে, তাত আগবাঢ়িব পৰা নাই, এতিয়া তাৰপৰা আঁতৰাব দিব কেনেকৈ, পাছফালে গোটেই গাড়ী আবদ্ধ হৈছে, সকলোৱে ভিতৰ ফালৰ দৰে ৰাস্তা ল'ব লগা হৈছে। এনে এক পৰিৱেশৰ সৃষ্টি হোৱাৰ দৃশ্য আপোনাক শেহতীয়াকৈ সেয়া দেখুৱাবলৈ চেষ্টা কৰিছোঁ। সমান্তৰালকৈ সৌসিদিনা জোৰ ৰ'দত আপোনাৰ খবৰ জনাই আহিছিলোঁ যে বিদেশী পৰ্যটকক লৈ অহা এখন বাহন তাত সোমাই গ'ল। এতিয়া এইসমূহ দুখ কাক দিব, বাৰে বাৰে প্ৰশাসনক দুখ দি থাকিলে বা চৰকাৰক দুখ দি থাকিলেও জানো হ'ব, চৰকাৰে ক'ব উন্নয়নৰ নামত অকণমানটো সহ্য কৰিবই লাগিব, যিটো কথা কৈয়ে থাকে চৰকাৰে, মুখ্যমন্ত্ৰীগৰাকীয়ে কয় উন্নয়ন হ'লে অকণমান সহিব লাগিব, কিন্তু কেইদিনমান সহাৰ ফলত তেওঁলোকে জীৱনভৰ বহুত কষ্টৰ পৰা লাঘৱ হ'ব, যান জঁটৰ অসুবিধাৰ পৰা লাঘৱ হ'ব, সেইসমূহ কথা সঁচাকৈ হয়।
মিছা নহয় সেইসমূহ হয় কিন্তু এই চলি থকাৰ সময়ত যিখিনি যন্ত্ৰণা ভুগিবলগা হয় সেইখিনিৰ চকুমুদি সহ্য কৰি থকাওতো টান আপোনালোকে যদি কিবা এটা কাম কৰিছে উন্নয়নৰ নামত তাত বিকল্প অলপমান ব্যৱস্থা কৰিলে হয়তো সকলোৰ বাবে সুবিধা হ'ব বিকল্প মানে ধৰক আপোনাৰ পানীখিনি যোৱাৰ যদি এটা সুব্যৱস্থা কৰি দিয়ে তাতে এটা মটৰকে দিয়ক যদি বৰষুণ দিয়ে মটৰটো চলাই দিয়ক পানীখিনি যাতে সিঁচি দিয়ে নলা এটালে হ'ব পাৰে সেইখিনি ব্যৱস্থা পৌৰ নিগমে কৰিব নোৱাৰে নেকি নিশ্চয় কৰিব পাৰে যদিহে তেওঁলোকে তাত গাঁত খান্দিব নোৱাৰে নিশ্চয় গাঁত খান্দিব নোৱাৰে কেইদিনমান পাছত তাত পকা ৰাস্তা বনাব লাগিব পকা ৰাস্তা বনাব লগা হ'লে এতিয়া যদি গাঁত দি দিয়ে তেতিয়াহ'লে বনাওঁত অসুবিধা হ'ব আমি সকলো বুজি পাওঁ আমি সকলোৱে সুবিধা কৰিবলৈ চেষ্টা কৰিবলৈ বা ছাপৰ্ট কৰিবলৈ সমৰ্থন কৰিবলৈ চৰকাৰখনক সদায় আগ্ৰণুৱা হৈ থাকোঁ আমি প্ৰত্যেকে চেষ্টা কৰোঁ আৰু গুৱাহাটীবাসীয়ে সঁচাকৈয়ে সচেতন এই বিষয়টোক লৈ কোনোদিনাখনে মাত মতা নাই কিন্তু যেতিয়া অসুবিধা হয় আৰু সেই অসুবিধাৰ সময়ত যেতিয়া সাম নাকাটে যথেষ্ট ব্যস্ত মহানগৰী তেওঁলোকে উন্নয়নৰ নামত কাম কৰি আছে বুলি ইয়াত স্থবিৰ হৈ যোৱা নাই জনজীৱন প্ৰত্যেকে কাম কৰি আছে ঘৰ এৰি গুচি যাবলগা হোৱা নাই প্ৰত্যেকে যে উন্নয়নচলক গুৱাহাটীত আমি সকলো ইয়াৰ পৰা আঁতৰি গৈছোঁ বেলেগ ঠাইত থাকিম নাই বৰঞ্চ মানুহ বৃদ্ধি পাইছে কিন্তু সেইখিনি যানজঁট বা সেইখিনি কষ্টৰ পৰা যদি পৰিত্ৰাণ দিব নোৱাৰে চৰকাৰখনে নিশ্চয় সকলোৱে প্ৰশ্ন কৰিব নিশ্চয় সকলোৱে জানিব বিচাৰিব যে ক'ত আছে কিয় কৰা নাই এতিয়ালৈকে সেইখিনি কাণ্ড কিমানটা এক্সিডেণ্ট হৈছে উৰণ সেতু বনোৱাৰ নামত ওপৰৰ পৰা সামগ্ৰী পৰি মানুহৰ গাত পৰিছে বাহনত পৰিছে কোনোবা দিনাখন বহু ৰাতিলৈকে তেওঁলোকে কাম কৰি থকাৰ ফলত বহুত ইমাৰ্জেঞ্চি হ'লে আপুনি যদি এয়াৰপৰ্টলৈ যাবলগা হয় আপুনি কোনোবা সময়ত যদি ইমাৰ্জেঞ্চি ক'ৰবাত যাবলগা হয় তেতিয়া চাব এটা ইমান ভিতৰুৱা ৰাস্তাৰে আপোনাক যাবলৈ দিয়া হয় সেই ৰাস্তাটো দুখন গাড়ী যদি ভুলবশতঃ আহিল নিদিয়ে আহিবলৈ নাহে আহিবলৈ কিন্তু ঘৰ যদি আপোনাৰ তাৰ তাতে হয় আপুনি জালুকবাৰীৰ পৰা যদি আহিছে মালিগাঁৱত যদি আপোনাৰ ঘৰ হয় সেই ভিতৰৰ ৰাস্তাটো যদি পাণ্ডুলি যদি আপুনি সোমাওঁতে সোমাই যায় দুখন গাড়ী অহাৰ কাৰণে আকৌ এখন গাড়ী পিছুৱাই যাব লাগে এই অসুবিধাবোৰ যিবোৰ ভুগি আহিছে লোকসকলে কোৱা নাই কেৱল উন্নয়নৰ নামত কিন্তু এইসমূহ কথা মিছা নহয় যমৰ যাতনা ভোগ কৰাৰ কথাবোৰ মিছা নহয় কিমান অসুবিধাৰ সন্মুখীন হৈ আহিছে যি নহওক উৰণ সেতু এখন তাৰ পৰা মুকলি হ'ব দূৰদৰ্শনো কম দিনৰ ভিতৰত মুকলি হ'ব খানাপাৰাৰ সেই আগৰখিনিও ঠিক হ'ব কিন্তু যিসমূহ সমস্যা এতিয়াও চলি আছে সেই সমস্যাসমূহৰ ওপৰত ব্যৱস্থা কিয় নলয় পানী সিঁচি দিলে সেইখিনি পানী তাৰ পৰা নোহোৱা হৈ যাব কাৰণ তাৰ পৰা যাবলৈ নলা এটা নাই নলা যিহেতু খান্দিব নোৱাৰে পকা পথ বনাই আছে সকলো ফালে সিঁচি দিয়ক অকণমান সময়ৰ কাৰণে কাৰণ চাপৰ ঠাইখিনিত বা উৰণ ক্ষেত্ৰৰ তলতহে পানীখিনি জমা হৈ আছে দখিনিতহে জমা হৈ আছে বাকীসকলে ধোৱা নাই তাৰ এটা ব্যৱস্থা কৰি দিব পৰা নিশ্চয় যে গ'লহেঁতেন এটা তাৰে ধৰক বিকল্প উদাহৰণ আপুনি আৰু কেইবাটাও ক'ব পাৰে যদি আপোনাৰ মনত আছে বা মনত পৰে যে এনেকৈওতো কৰিব পাৰি নিশ্চয় কৰিব পাৰে আপোনাক আবাৰ এবাৰ দৃশ্যতে কৈ আছোঁ লাচিত নগৰৰ আমাৰ ডেপুটি এডিটৰগৰাকী তালৈ গৈছে নীল ভট্টাচাৰ্য তাৰ পৰা দেখুৱাইছে এই পৰিৱেশ যে এটি ৰোডত পানী সোমাব দুদিন পিছত সেইটো ব্যস্ত এটি ৰোড এটি ৰোডত যদি পানী সোমাই কি হ'ব কাৰণ ব্ৰহ্মপুত্ৰৰ পানী উফন্দি উঠিছে এতিয়া এটি ৰোডত যদি সোমাই যায় সিমান ব্যস্ত সেই স্থানখনত পাণবজাৰত গোটেই পানী সোমাবলৈ লৈছে এনেকুৱা এক পৰিৱেশৰ সৃষ্টি হৈছে লাচিত নগৰত গোটেই পানীয়ে পানী এনেকুৱা এক পৰিৱেশত মহানগৰবাসী এতিয়া থাকিব লগা হৈছে সমান্তৰালকৈ ৰাজ্যতো আপোনাক দেখুৱাইছোঁৱে ব্ৰহ্মপুত্ৰৰ কিমান পানী বাঢ়িছে আপুনি দেখিলেই অনুমেয় হ'ব ইয়াত পানী কেনেকৈ সোমাইছে মহানগৰীত কেনেকৈ পানী সোমাইছে এইসমূহ পৰিৱেশ চৰকাৰে নিশ্চয়কৈ চাব লাগিব এইসমূহ পৰিৱেশৰ ওপৰত নিশ্চয় ব্যৱস্থাৱলী গ্ৰহণ কৰিব লাগিব ব্ৰহ্মপুত্ৰ ইমান উফন্দিছে এইবাৰে অহাবাৰ আৰু কিমান হ'ব অকল এয়া অসমৰে পানী নহয় অসমটো অসম যিহেতু এটা বাতিৰ তলিভাগৰ নিচিনা গতিকে ওপৰ ফালৰ পৰা যিমান পানী আহি আছে বিভিন্ন ৰাজ্যত যিমান পানী হৈছে অৰুণাচল প্ৰদেশত যিমান পানী হৈছে মেঘালয়ৰ পানী যিমান হৈছে মিজোৰামৰ যিমান পানী হৈছে ঠায়ে ঠায়ে যিমান পানী হৈছে আমাৰ দাঁতি কাষৰীয়া ওচৰ পাহাৰীয়া অঞ্চলসমূহ সেইসমূহৰ পানীসমূহ অসমেই গ্ৰহণ কৰিব লগা হয় অসমৰ মাজেৰেই ব্ৰহ্মপুত্ৰৰ মাজেৰেই আহে কিন্তু যদি পানীৰ এই অৱস্থা হয় পানীখিনিক যদি যোৱাৰ সুবিধা কৰি দিয়া নহয় ঠায়ে ঠায়ে যদি তাৰ ব্যৱস্থা বুলি গ্ৰহণ কৰা নহয় ইয়াৰ বিকল্প ব্যৱস্থা গ্ৰহণ কৰা নহয় তেতিয়াহ'লে অসমবাসী এনেকৈ ডুবি থাকিব আগন্তুক দিনত আৰু বেছি ডুবিব উন্নয়নৰ নামত যদি গুৱাহাটীত এতিয়া উন্নয়ন হৈ আছে বুলি পানী হৈছে যোৰহাটত সেয়া তাত ৰাস্তা বনাই আছে বুলি তাতে পানী হ'বলৈ ধৰিছে কিয় অকল মানুহ যাব নোৱাৰা অৱস্থাৰ সৃষ্টি হৈছে য'ত য'ত উন্নয়ন হৈছে তাতেই কষ্ট পাই আছে উন্নয়নৰ নামত কষ্ট সহ্য কৰিবলৈ সকলো সাজু হৈ থাকে কিন্তু তাৰ বিকল্প ব্যৱস্থাও চৰকাৰখনে নিশ্চয় কৰিব লাগে আৰু সেই আশাতেই ভোট দিয়ে যাতে আমাৰ একো অসুবিধা নহয় সেইসমূহ কথা আচলতে পাতি গৈ থাকিলে দীঘলীয়া হৈ থাকিব আপুনিও নিশ্চয় এড কৰি গৈ আছে কথাখিনিৰ মাজত যে এইখিনিওতো কৰিব পাৰে এনেকৈওতো কৰিব পাৰে আমাৰ ঠাইত পানী হৈছে অমুকটো হৈছে তমুকটো হৈছে তেনেকুৱা কৰিলে হয়তো ভাল হ'লহেঁতেন কিন্তু এইসমূহ দিশৰ ওপৰত কেতিয়া চৰকাৰে মনোযোগ দিব কেতিয়া সেইসমূহ দিশৰ ওপৰত গুৰুত্ব আৰোপ কৰিব সেয়াহে লক্ষণীয় বিষয় হৈ পৰিছে আপুনি কথা ক'ব পাৰে ইয়াৰ তলত আপুনি কমেণ্ট ছেকশ্যনত জনাব পাৰে আপোনাৰ মনৰ কথাখিনি আপোনালোকৰ তাত কি হৈছে আমি নিশ্চয় কমেণ্ট ছেকশ্যনসমূহ চেক কৰিম পৰৱৰ্তী সময়ত আমি পঢ়িম সেইসমূহ আকৌ চৰকাৰৰ দৃষ্টিগোচৰ কৰিবলৈ চেষ্টা কৰিম এই মুহূৰ্তত মই কৃপাঞ্চলে বিদায় ল'ম এই বিষয়টোৰ পৰা